চাওক, আমি দেখিছোঁ যে কামপুৰত আজি যোৱা বছৰ আজি দুবছৰ 15 মাহ 2 বছৰ হৈছে, তেনেকুৱা কামপুৰত হাইমাক্স ষ্ট্ৰীট লাইট 7টা নে 8টা মাৰিয়াত দিছিলে। সেইটো কাৰণে আমাৰ কামপুৰ অঞ্চলত মাজে মাজে যিবিলাক চুৰ ডকাইত নৈশ চুৰ ডকাইতৰ যিটো উপদ্ৰৱ হৈছিলে মাজতে, এই লাইটকেইটা জ্বলাৰ পিছত কামপুৰবাসী ৰাইজে তাৰ পৰা সুৰক্ষিত পাই আছিলে। আজি দেখিছোঁ প্ৰায় 10-15 দিন হ'ল এই গোটেইকেইটা লাইট বন্ধ, মানে SCBয়ে গোটেইকেইটা লাইনৰ কানেকশ্যন কাটি দিয়া আমি দেখা পালোঁ। কিয় কাটিছে যে আমি শুনা পাইছোঁ যে তাৰ বিল পৰিশোধ তেওঁলোকে কৰিব পৰা নাই। আমি বিভাগীয় কৰ্তৃপক্ষলৈ, আমাৰ কামপুৰবাসী ৰাইজৰ তৰফৰ পৰা এটা অনুৰোধ, তেওঁলোকে যাতে ইয়াৰ ওপৰত উচিত ব্যৱস্থা এটা কৰি তেওঁলোকে আকৌ পুনৰ এই লাইটসমূহ জ্বলাই কামপুৰবাসী ৰাইজৰ যি আকস্মিক যিবিলাক দুৰ্ঘটনা বা যিবিলাক অপ্ৰীতিকৰ ঘটনা ঘটে তাৰ পৰা কামপুৰবাসী ৰাইজক শান্তিৰে থাকিবলৈ সুবিধা কৰি দিব বুলি আমি বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত টানি অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰে আমাৰ এই হাইমাক্স ষ্ট্ৰীট লাইট আৰু কামপুৰৰ যিবোৰ ষ্ট্ৰীট লাইট আছে সকলো লাইট জ্বলাৰ যাতে ব্যৱস্থা কৰে।